तो हे गाइस वेलकम बैक टू द अनदर वीडियो। सो बन्धुसকল লৈ লৈ ৰাপেখে গুৰুত্বপূৰ্ণ ভিডিও হবে বন্ধুসকল। সো বন্ধুসকল আপোনালোকে যদি গুৱাহাটী ইউনিভাৰ্সিটি আণ্ডাৰত ইউজি কৰি আছে বা বিএ বিকম বিএছচি কৰি আছে, তো আপোনালোকে নিশ্চয় অৱগত যে যোৱা কেইদিনমান আগতে বিএ বিকম বিএছচি ফাৰ্ষ্ট আৰু ফিফথ ছেমিষ্টাৰৰ যিটো এক্সামৰ ফৰ্ম ফিলআপ, সেই ফৰ্ম ফিলআপটো আৰম্ভ হৈছে। আৰু মই এটা অলৰেডি ভিডিঅ' বনাইছোঁ আপোনালোকৰ কাৰণে, যিটো আপোনালোকৰ ৰেগুলাৰ বেটছৰ হয় ফিফথ ছেমিষ্টাৰৰ এক্সামৰ ফৰ্ম ফিলআপ, সেইটো লৈ মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ, লাইভ ডেমো দেখাইছোঁ যে কেনেকৈ আপোনালোকে ফৰ্ম ফিলআপটো কৰিব লাগে বা টকা কিমান লাগে, সম্পূৰ্ণ আপোনালোকক দেখাইছোঁ। কিন্তু তাত মানে মেক্সিমাম ছাত্ৰ ছাত্ৰীয়ে কমেণ্ট কৰি আছিলে যে দাদা এৰিয়াৰ বেটছৰ যিটো ফৰ্ম ফিলআপ, সেই ফৰ্ম ফিলআপটো কেনেকৈ কৰিব লাগে, তো সেইটো দেখাব লাগে। তো ফাইনেলি ভিডিঅ'টো লৈ আহিলোঁ। তো আপোনালোকে এই ভিডিঅ'টোত গম পাব যে বিএ বিকম বিএছচি এৰিয়াৰ বেটছৰ বা বেক থকা ছাত্ৰ ছাত্ৰীয়ে কেনেকৈ ফৰ্ম ফিলআপটো কৰিব লাগিব, ষ্টেপ বাই ষ্টেপ সকলোখিনি দেখাম। লগতে আপোনালোকক কিমান টকা লাগিব বা এক্সাম ফৰ্ম ফিলআপৰ কাৰণে কিমান ফি, সেইটো আপোনালোকক লাইভ ডেমো দেখাই দিম। তো আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত এটা অনুৰোধ, আপোনালোকে যদি এই ভিডিঅ'টো এতিয়ালৈকে লাইক কৰা নাই লাইক কৰিব, আৰু আমাৰ মিষ্টাৰ্ছ অসম ইউটিউব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আজি প্ৰথমবাৰ আহিছে আমাৰ ইউটিউব চেনেলত, তো প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিব। এনেকুৱা আগন্তুক আপোনালোকে ভিডিঅ'সমূহ পাই থাকিব, তো প্লিজ আপোনালোকে ছাপোৰ্ট কৰিব। তো বন্ধু বান্ধৱীসকল, ফৰ্ম ফিলআপটো কৰাৰ কাৰণে প্ৰথমে আপোনালোকৰ মোবাইল বা লেপটপ বা কম্পিউটাৰ যিকোনো এখন ব্ৰাউজাৰ অ'পেন কৰিব। চ' ইয়াতে মই মোবাইলতে ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিছোঁ, আৰু মোবাইলত ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিলে আপোনালোকে এইটো বস্তু ডেস্কটপ মোড বনাই ল'ব, এনেকুৱা আপোনালোকে নিশ্চয় চাই আছে। মই অলৰেডি ডেস্কটপ মোড বনাই লৈছোঁ। তো ডেস্কটপ মোড বনোৱাৰ পিছত আপোনালোকে ইয়াতে চাৰ্চ কৰিব GU Portal .in বুলি। তো ইয়াতে মই GU Portal .in বুলি এইটো মই চাৰ্চ কৰি দিলোঁ। তো চাৰ্চ কৰাৰ পিছত আপোনালোকে এই যিটো প্ৰথম ৱেবছাইট এইটোতে আহিব লাগিব, আৰু পিছত এইটো ৱেবছাইটত আহি যাব, মানে এইখন পেজত, এইখন পেজত অহাৰ পিছত ইয়াতে চাওক যে প্ৰথম যিটো অপশ্যন দিয়া আছে ষ্টুডেণ্ট পৰ্টেল এক্সামিনেশ্যন ফৰ্ম লগ ইন বুলি, তো এই অপশ্যনত আপোনালোকে ক্লিক কৰিব। তো ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে লগ ইন কৰা অপশ্যন পাই যাব। লগ ইন কৰাৰ কাৰণে আপোনালোকে প্ৰথমে ইয়াতে ৰোল নম্বৰ বা ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিব, বা আপোনালোকৰ যদি এপ্লিকেশ্যন নম্বৰ আছে সেইটো দিব পাৰে। তো যিকোনো তিনিটাৰ এটা যিকোনো এটা দিব, দিয়াৰ পিছত ইয়াতে আপোনালোকে ডেট অফ বাৰ্থ দিব, আৰু ডেট অফ বাৰ্থ যদি চেঞ্জ কৰি আপোনালোকে পাছৱৰ্ড বেলেগকৈ বনাইছে তো আপোনালোকে সেইটো বস্তু দিব। তাৰপিছত এইফালে চাওক যে কেপচা আছে, তো কেপচাটো আপোনালোকে দিব লাগিব। কেপচাটো দিয়াৰ পিছত ইয়াতে লগ ইনত আপোনালোকে ক্লিক কৰিব। চ' ইয়াতে মই লগ ইনত ক্লিক কৰি দিলোঁ। চ' লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা পেজ খোল খাব। তো ইয়াতে চাওক যে প্ৰথমে আপোনালোকৰ নামটো শ্ব' কৰিব, যে নহওক এটা এইখন পেজত অহাৰ পিছত আপোনালোকে ইয়াতে চাব যে বহুতকেইটা অপশ্যন আছে, কিন্তু আপোনালোকৰ ৰেগুলাৰ বেটছৰ যিসকল ছাত্ৰ ছাত্ৰী, সেইসকল ছাত্ৰ ছাত্ৰী ইয়াতে ফৰ্ম ফিলআপটো কৰাৰ কাৰণে ইয়াতে চাওক যে এক্সাম ফৰ্ম বুলি দিয়া আছে, তো ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব। আৰু এইটোৰ বিষয় লৈ মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ যে ৰেগুলাৰ বেটছৰ ছাত্ৰ ছাত্ৰীয়ে কেনেকৈ ফৰ্ম ফিলআপ কৰিব লাগে। কিন্তু যদি আপোনালোকে এৰিয়াৰ বেটছৰ আছে বা বেক থকা ছাত্ৰ ছাত্ৰী আছে, দেন আপোনালোকে ইয়াতে চাব পাৰিব যে ইয়াতে দিয়াছে অনলি বেক ড্ৰপ আউট এক্সাম, আৰু ইয়াতে তলত আৰু এটা অপশ্যন দিয়াছে UG Only Back Dropout Exam। তো এই যিটো UG Only Back Dropout Exam ফৰ্ম যিটো আছে, এই অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব বেক বা এৰিয়া থকা ছাত্ৰ ছাত্ৰীৰ কাৰণে। তো আপোনালোকে যদি বেক আছে বা এৰিয়াৰ আছে, তো আপোনালোকে এইটো বক্সত আপোনালোকে ক্লিক কৰিব লাগিব, এই যিটো অপশ্যন UG Only Back Dropout Exam ফৰ্ম, তো এইটোত আপোনালোকে ক্লিক কৰিব। চ' ইয়াতে মই ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা পেজ খোল খাব, আৰু ইয়াতে চাওক যে দুটা অপশ্যন আছে, এটা হ'ল ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু এটা হ'ল ফিফথ ছেমিষ্টাৰ। তো আপোনালোকৰ কোনটো ছেমিষ্টাৰৰ বেক আছে সেইটো আপোনালোকে প্ৰথমে চেক কৰিব। তো এটা এটাকৈ আপোনালোকে চেক কৰিব। চ' ইয়াতে এক্সাম্পল হিচাপে মই প্ৰথমে ইয়াতে চেক কৰি ল'ম ফাৰ্ষ্ট ছেমিষ্টাৰ। তো চেক কৰাৰ কাৰণে ইয়াতে ক্লিক হিয়াৰ টু ফিল দ্য ভেলুৰ এক্সাম বেক এক্সাম ফৰ্ম, এইটো ক্লিক কৰিব। তো ক্লিক কৰাৰ লগে লগে আপোনালোকে প্ৰথমে মিডিয়াম ছিলেক্ট কৰিব লাগিব, ইয়াতে ফাৰ্ষ্ট মিডিয়ামটো ছিলেক্ট কৰিব। তাৰপিছত ইয়াতে ক্লিক হিয়াৰত ক্লিক কৰিব। তাৰপিছত এইফালে চাওক যে ইয়াতে যিটো পেপাৰ সেইটো ইয়াতে শ্ব' কৰিব, ইয়াতে বি পেপাৰত ক্লিক কৰিলে। তো ইয়াতে চাওক যে ফাৰ্ষ্ট ছেমিষ্টাৰ কোনো বেক নাই, ইয়াতে দিয়া আছে ইউ ডণ্ট হেভ এনি ডিউ পেপাৰ। তো ফাৰ্ষ্ট ছেমিষ্টাৰ ইয়াতে বেক নাই, তো আকৌ মই ইয়াতে মানে তাতে আকৌ যাব লাগিব। তো ইয়াতে আকৌ মই ইয়াতে ক্লিক কৰিলোঁ। চ' ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত আকৌ আহি যাব। তো ইয়াতে চাওক যে ফিফথ ছেমিষ্টাৰৰ এটা অপশ্যন আছে, তো যিহেতু এই ল'ৰাজনৰ ফিফথ ছেমিষ্টাৰৰ হেৰি আছে বেক আছে, তো ইয়াতে চাওক যে ফিফথ ছেমিষ্টাৰটো আহি যাব। তো এই ছেম প্ৰচেছত ইয়াতে মিডিয়ামটো ইয়াতে প্ৰথমে ছিলেক্ট কৰিব লাগিব। তো ইয়াতে মই মিডিয়ামত ছিলেক্ট কৰিলোঁ এছামিজটো। তাৰপিছত এইফালে চাওক যে ক্লিক হেয়াৰ ইয়াতে ড্ৰপ আউট বেক মানে পেপাৰকেইটা শ্ব' কৰিব। তো তাৰপিছত এইফালে আহি গ'ল, তো ইয়াতে চাওক যে বি পেপাৰ ইয়াতে মই ক্লিক কৰি দিলোঁ, আৰু বি পেপাৰত ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক যে পেপাৰকেইটা শ্ব' কৰিছে। তো এইজনে এটা ছাবজেক্টত মানে বেক আছে ফিফথ ছেমিষ্টাৰৰ, ইয়াতে চাওক যে শ্ব' কৰিছে ফাইনেন্সিয়েল ষ্টেটমেণ্ট এনালাইচিছ। তো ইয়াতে মই এইটোত ক্লিক কৰিলোঁ। চ' ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক যে বস্তুটো ইয়াতে ছিলেক্ট হৈ গ'ল।
তো ইয়াতে যেহেতু মই মোবাইলতে কৰি আছো, তো সেইকাৰণে মই ইয়াতে মানে মোবাইলটো ৰোটেট কৰিব লাগিব। তো মোবাইলটো ৰোটেট কৰাৰ পিছত ইয়াতে চাওক যে এড পেপাৰ বুলি এটা অপশ্যন আহি গৈছে। তো এনেকুৱা আপোনালোকৰ মোবাইল যদি ডেস্কটপত বনাই লৈছে, তো আপোনালোকে যেতিয়া মানে পেপাৰটো এড কৰিব, সেইটো সময়ত আপোনালোকে মোবাইলটো চিধা কৰি ল'ব, মানে ৰোটেট কৰি ল'ব। তো ৰোটেট কৰাৰ পিছত ইয়াতে চাওক যে অপশ্যনটো পাই যাব, অন্যথা আপোনালোকৰ লেপটপত কৰিলে এনেকুৱা একো প্ৰব্লেম নাই। তো ইয়াতে চাওক যে ছিলেক্ট পেপাৰ্ছ হেভ বিন এড ছাকচেছফুলি বুলি ইয়াতে আহি গৈছে। তো এনেকৈ আপোনালোকে পেপাৰকেইটা এড কৰিব লাগিব। তো তাৰপিছত ইয়াতে আপোনালোকে অ'কেত ক্লিক কৰিব। তো ক্লিক কৰাৰ লগে লগে আপোনালোকে এটা চাওক যে পেপাৰটো এটা তলত শ্ব' কৰিছে। তাৰপিছত আপোনালোকে এবাৰ চেক কৰিব যে আপোনালোকৰ আৰু পেপাৰ আছে নেকি। যদি আপোনালোকৰ পেপাৰ আছে, তো আপোনালোকে আকৌ ছিলেক্ট কৰিব, মানে একেলগে যদি ছিলেক্ট কৰা নাই, তো আপোনালোকে গোটেইখিনি ছিলেক্ট কৰাৰ পিছত আপোনালোকে চেক কৰিব মিডিয়াম চিডিয়াম সকলো ঠিক আছে না নাই। তাৰপিছত ইফালে চাওক যে ছাবমিট এক্সাম ফৰ্ম বুলি এটা অপশ্যন দিয়া আছে তলত, তো ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব। চ' ইয়াতে মই ক্লিক কৰি দিলোঁ। তো ক্লিক কৰাৰ লগে লগে এটা চাওক যে এক্সাম ফৰ্ম ছাবমিট ছাকচেছফুলি বুলি আহি গৈছে। তাৰপিছত ইয়াতে অ'কে ক্লিক কৰিব আৰু তাৰপিছত ইফালে চাব পাৰিব যে আপোনালোকক পে'মেণ্ট কিমান কৰিব লাগিব। তো এটা চাওক যে বেক থকা ছাত্ৰ ছাত্ৰী মেজৰৰ যিসকল আছে, তো সেইসকলৰ ইয়াতে চাওক যে ইয়াতে মাৰ্কশ্বিট ফি ইয়াতে 70 টকা আৰু বেক আৰু এৰিয়াৰ ফি যিটো সেইটো হ'ল 730 টকা, টোটেল হ'ল আপোনালোকৰ 800 টকা। তো এই 800 টকা আপোনালোকে পে'মেণ্ট কৰিব লাগিব অনলাইনতে। তাৰপিছত আপোনালোকে কলেজতো পে'মেণ্ট কৰিব লাগিব, সেইটোতো এক্সট্ৰা পে' হয়, মানে কলেজৰ যিটো চেণ্টাৰ ফি, তো সেইটো পিছৰ কথা। তো ইয়াতে চাওক যে এতিয়া পে'মেণ্টটো কেনেকৈ কৰিব। তো পে'মেণ্ট কৰাৰ কাৰণে ইয়াতে চাওক যে প্ৰথমে এইটো যিটো হেৰি আছে টিক বক আছে, তো ইয়াতে আপোনালোকে চেক বকত মানে টিক মাৰ্কত দিব। দিয়াৰ পিছত ইফালে চাওক যে তলফালে অপশ্যন আছে একচেপ্ট এণ্ড মেক পে'মেণ্ট বুলি। কিন্তু এতিয়াও যদি আপোনালোকে ক'ৰবাত মিষ্টেক কৰিছে, আপোনালোকে ইয়াতে মডিফাই এক্সাম ফৰ্মত ক্লিক কৰি আপোনালোকে শুদ্ধ কৰি ল'ব যদি ইয়াতে পেপাৰত কিবা মিষ্টেক আছে। তো ইয়াতে যিহেতু মোৰ কোনো ধৰণৰ মিষ্টেক নাই, তো ইয়াতে ডাইৰেক্ট মই ইয়াতে একচেপ্ট এণ্ড মেক পে'মেণ্টত ক্লিক কৰি দিম। তো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পে'মেণ্ট কৰা অপশ্যন আহি যাব। তো এইখন পেজত অহাৰ পিছত আপোনালোকৰ এটা চাব পাৰিব যে পে'মেণ্ট কৰাৰ কাৰণে বহুতকেইটা অপশ্যন আছে। তো ইয়াতে মই আপোনালোকক UPI যিটো হয়, তো সেইটো দি আপোনালোকক পে'মেণ্ট কৰাৰ কাৰণে মানে দেখাই আছোঁ, মানে লাইভ দেখাই দিম যে UPI দি কেনেকৈ পে'মেণ্ট কৰিব। তো ইয়াতে যিটো UPI, তো এইটোত মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে ইয়াতে ভীম যিটো অপশ্যন সেইটোত মই ক্লিক কৰিলোঁ। ইয়াতে UPI ID ইয়াতে মই দিব লাগিব। তো ইয়াতে মই UPI ID দিলোঁ। তো দিয়াৰ পিছত ইয়াতে মেক পে'মেণ্টত ক্লিক কৰি দিম। তো ক্লিক কৰাৰ লগে লগে ইয়াতে চাব পাৰিব যে আপোনালোকৰ পে'মেণ্টটো হৈ যাব। তো ইয়াতে চাওক যে মেক পে'মেণ্টৰ কাৰণে ইয়াতে মই ক্লিক কৰি দিলোঁ। তো ইয়াতে টাইম এটা আহি গৈছে আৰু ইয়াতে মই ভীম UPI মানে যিটো এপছ আছে সেইটো ইয়াতে মই যাব লাগিব। তো ইয়াতে মই ইয়াতে চাওক যে মেছেজটো আহি গ'ল। তো তাতে মই গৈ ইয়াতে পে'মেণ্টটো কৰি আহোঁ। তো ইয়াতে চাওক যে মই পে'মেণ্টটো কৰি আহিলোঁ আৰু ইয়াতে অহাৰ পিছত আপোনালোকে সেই পেজত মানে চেম টু চেম আহি যাব। তাৰ পিছত অলপ সময় ৰখি থাকিব। ৰখি থকাৰ পিছত আপোনালোকে এইটো বস্তু অট'মেটিকলি মানে হেৰি মানে হেৰি হ'ব, ৰিফ্ৰেছ হ'ব। আৰু ৰিফ্ৰেছ হোৱাৰ পিছত আপোনালোকে এনেকুৱা আহি যাব, হয়তো পে'মেণ্টটো ছাকচেছফুলি হ'ব, নহ'লে আপোনালোকৰ ইয়াতে পে'মেণ্টটো ফেইল দেখাব। তো ইয়াতে মোৰ তাত ফেইল দেখাইছে, কিন্তু ইয়াতে টেনশ্যন কৰিব নালাগে, যিহেতু পইচাটো কাটিছে। তো আপোনালোকে ইয়াতে লগইনত আকৌ ক্লিক কৰিব লাগিব। তো আপোনালোকৰ যদি এনেকুৱা পে'মেণ্টটো ফেইল দেখায়, পে'মেণ্টটো কৰাৰ পিছত আপোনালোকে কি কৰিব, জাষ্ট আপোনালোকে লগইনত ক্লিক কৰিব। তো ইয়াতে মই লগইনত ক্লিক কৰি দিলোঁ। তো যদি পে'মেণ্ট পইচাটো কাটিছে, তো আপোনালোকে টেনশ্যন কৰিব নালাগে, যিহেতু মোৰ ইয়াতে পইচাটো কাটিছে কিন্তু ইয়াতে পে'মেণ্টটো ফেইল দেখাইছে। তেতিয়া মই আকৌ ইয়াতে লগ ইন কৰিব লাগিব। চ' লগ ইন কৰাৰ কাৰণে আপোনালোকে ছেম প্ৰচেছ আপোনালোকে আকৌ এপ্লাই কৰিব লাগিব। তো লগ ইন কৰাৰ পিছত আপোনালোকে যেতিয়া এইখন পেজত আহিব, চ' এইখন পেজত অহাৰ পিছত আপোনালোকে য'ত এক্সাম ফৰ্মখন ফিল আপ কৰিলে, ইয়াতে আপোনালোকে নিশ্চয় চালে যে বেক থকা ছাত্ৰ ছাত্ৰীৰ বাবে ইয়াতে ফৰ্ম ফিল আপ কৰিব লাগে। তো তাৰ ওপৰতে এটা অপশ্যন পাব, ইয়াতে চাওক যে এক্সাম ফৰ্ম ডাউনলোড বুলি এটা অপশ্যন আছে। তো ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব। তো এই অপশ্যনটোত আপোনালোকে যেতিয়া ক্লিক কৰিব, তো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ খোল খাব, মানে আপোনালোকৰ যিকেইটা যিমানকেইটা মানে এক্সাম ফৰ্ম ফিল আপ কৰিছিলে সেই গোটেইখিনি ইয়াতে হিষ্ট্ৰি আহি যাব। ইয়াতে চাওক যে গোটেইখিনি আহি গৈছে। তো এইখন পেজত অহাৰ পিছত আপোনালোকে ইয়াতে কি কৰিব, আপোনালোকে ইয়াতে নিশ্চয় চাই আছে, ইয়াতে চাওক যে ফিফ্থ ছেমিষ্টাৰ বুলি এটা অপশ্যন আছে ইয়াতে মাজতে। ইয়াতে ছিক্স ছেমিষ্টাৰকেইটা তলত দিয়া আছে, কিন্তু ইয়াতে মাজতে ইয়াতে চাওক যে ফিফ্থ ছেমিষ্টাৰ বুলি ইয়াতে দিয়া আছে আৰু ইফালে চাওক যে পেণ্ডিং বুলি লিখা আছে। তো এই যিটো অপশ্যন ইয়াতে ফিফ্থ ছেমিষ্টাৰ দুটা আছে, কিন্তু ইয়াতে পেণ্ডিং বুলি ইয়াতে তলত যিটো মানে লাষ্টৰ যিটো আছে ফিফ্থ ছেমিষ্টাৰ সেইটো ইয়াতে ক্লিক কৰিব। ইয়াতে চাওক যে যিহেতু মই ইয়াতে ফিফ্থ ছেমিষ্টাৰ ফৰ্ম ফিল আপটো কৰিলোঁ, তো ইয়াতে ফিফ্থ ছেমিষ্টাৰটো ইয়াতে অপশ্যন পাই যাব, ইয়াতে যে পেণ্ডিং বুলি দিয়া আছে। তো এই যিটো অপশ্যন এইটোত আপোনালোকে ক্লিক কৰি আপোনালোকৰ যিটো এক্সাম ফৰ্ম সেইটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। ইয়াতে পে'মেণ্ট ৰিচিপ্টটো আছে, তো এইটো মই আপোনালোকক ডাউনলোড কৰি দেখাই আছোঁ, ইয়াতে মই ক্লিক কৰি দিলোঁ। তো ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক যে PDF ফৰ্মেটত ডাউনলোড মানে ছেভ কৰাৰ কাৰণে অপশ্যন আহি যাব। তো এইটো মই অলৰেডি ছেভ কৰি থ'লোঁ। তো যি নহওক এনেকুৱা আহি যাব আৰু ইয়াতে আপোনালোকে পেপাৰটো আকৌ এবাৰ চেক কৰিব পাৰিব। ইয়াতে চাওক যে ফাইনেন্সিয়েল ষ্টেটমেণ্ট এনালাইচিছ মেজৰৰ কাৰণে ইয়াতে ফিফ্থ ছেমিষ্টাৰ এইটো ছিলেক্ট কৰিলোঁ, মানে ফিল আপ কৰিলোঁ। আৰু ইয়াতে চাওক যে দিয়া আছে মেজৰ BCOM ছিক্স ছেমিষ্টাৰ, কিন্তু ইয়াতে আপোনালোকৰ ফৰ্মখন ইয়াতে ফিফ্থ ছেমিষ্টাৰৰ আহি যাব।
মানে সাবজেক্ট কেটা তো যে নহক এনেকুৱা আহি যাব তেনেকৈ আপোনালোকে ফৰ্ম ফিল আপটো কৰিব লাগিব আৰু লগতে আপোনালোকে যিটো পেমেণ্ট ৰিচিপ্ট সেইটো এটা আপোনালোকে ডাউনলোড কৰিব লাগিব তো পেমেণ্ট ৰিচিপ্ট এটা চাওকগৈ দিয়া আছে তো পেমেণ্ট ৰিচিপ্ট আপোনালোকে চেম ইয়াতে ক্লিক কৰি আপোনালোকে ইয়াতে এইটো ডাউনলোড কৰি ল'ব পাৰিব মানে এনেকৈ আপোনালোকে চেম প্ৰচেছটো আপোনালোকে ডাউনলোড কৰিব লাগিব তো দুয়োটা আমি ইয়াতে ডাউনলোড কৰি ল'লোঁ তো এনেকৈ আপোনালোকৰ বেকৰ যিটো ফৰ্ম ফিল আপ সেইটো আপোনালোকে কৰি ল'ব যিসকলৰ বেক আছে তো হপলি আপোনালোকে নিশ্চয় গম পালে কেনেকৈ কি কৰিব লাগে তো এনেকৈ আপোনালোকৰ এক্সামৰ কাৰণে ফৰ্ম ফিল আপটো কৰিব পাৰিব যিসকল ছাত্ৰ ছাত্ৰী বেক আছে বা এৰিয়াৰ আছে তো বন্ধুসকল এই আছিলে ভিডিঅ'টো চ' যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব মিষ্টাৰ চকম ইউটিউব চেনেল নতুন আহিলে প্লিজ ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব সবনি সকলে আজিলৈকে মানে বাই জয় অসম।